হয় অসম তথা কাজিৰঙালৈ আহিব ভূটানৰ ৰজা জিগমে খেচাৰ নামগেল ৱাংচুক, যাৰ বাবে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে বন বিভাগৰ এক প্ৰকাৰৰ দিনে নিশাৰ প্ৰস্তুতি কাজিৰঙাত চলি থকা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত যদি আমি কাজিৰঙাৰ কিছু পৰিৱেশ দেখুৱাবলৈ যত্ন কৰোঁ, মোৰ অতিথিয়ে দেখুৱাব, এই মুহূৰ্তত কাজিৰঙাৰ এক প্ৰকাৰ বৃহৎ এক পেণ্ডেল এই মুহূৰ্তত সাজি তোলা হৈছে। আৰু যিহেতু দুদিনীয়া কাৰ্যসূচীৰে অৰ্থাৎ 4 আৰু 5 নৱেম্বৰত ভূটানৰ ৰজাগৰাকী কাজিৰঙাত আহি উপস্থিত হ'ব। আৰু প্ৰথম দিনা তেওঁ যিহেতু কাজিৰঙা ষ্টেডিয়াম দৰ্শন কৰিব, ৰাষ্ট্ৰীয় উদ্যানখনৰ অন্তৰ্ভাগৰ যি নৈসৰ্গিক শোভা আচলতে উপভোগ কৰিব জীপ চাফাৰীৰ যোগেদি, আৰু সমান্তৰালভাৱে তেখেতৰ লগত যি 25টাকৈ পৰিয়াল আহিব তেওঁলোকক কিন্তু আদৰিবৰ বাবে এই মুহূৰ্তত সাজু হৈ আছে কাজিৰঙাৰ বন বিভাগ বা প্ৰশাসনৰ লোক। আৰু এই মুহূৰ্তত যদি আপুনি চায় তেনেহ'লে দেখিবলৈ পাব যে আভ্যন্তৰীণ যিসমূহ কাম কাজ উদ্যানখনৰ অন্তৰ্ভাগৰ বাট পথসমূহ মেৰামতি কৰা প্ৰায় সম্পূৰ্ণ হৈছে। আৰু যি এক প্ৰকাৰ সজাই তোলা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মূল প্ৰৱেশদ্বাৰ, কহৰা পৰা আদি কৰি সামগ্ৰিক আচলতে আমি দিশটো এই মুহূৰ্তত দেখুৱাবলৈ অকণমান যত্ন কৰিছোঁ। আৰু আমি সেই মুহূৰ্তত যদি স্থানীয় লোকৰ সৈতে অকণমান কথা পাতিবলৈ যত্ন কৰোঁ, তেনেহ'লে আমি গম পাম আচলতে কি ধৰণৰ প্ৰস্তুতি চলিছে বা ৰজাৰ আগমনে কাজিৰঙাৰ স্থানীয় লোকসকলক বা ইয়াৰ যি উদ্যানখনৰ যিহেতু পৰ্যটন বৰ্ষ ইতিমধ্যে আৰম্ভ হৈছে, গতিকে কি ধৰণৰ আচলতে এক প্ৰকাৰৰ সংকেত কঢ়িয়াইছে সেই বিষয়ে আমি কথা যত্ন কৰিম। যিহেতু ৰজা এগৰাকী আহিব, ৰজাক আদৰিবৰ বাবে ইতিমধ্যে প্ৰস্তুতি তুংগত উঠিছে আৰু ইতিমধ্যে কিন্তু পৰ্যটন বৰ্ষ আৰম্ভ হৈছে। কি আশা কৰে আপোনালোকে ৰজাৰ আগমনে কাজিৰঙাৰ পৰ্যটন দিশটোক উন্নত কৰিব বুলি ভাবেনে আপোনালোকে? হয় নিশ্চয়, আমি গম পাইছোঁ, শুনিছোঁ যে কাজিৰঙালৈ আহিব ভূটানৰ ৰজা, আৰু ইতিমধ্যে কাজিৰঙালৈ বিভিন্ন অভিনেতা বা আমাৰ মাননীয় ৰাষ্ট্ৰপতি, উপৰাষ্ট্ৰপতি, তেনেধৰণৰ আচলতে মাননীয় উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ ইতিমধ্যে এখন সন্মিলনো যোৱা বছৰ হৈ গৈছে। তো তেনেধৰণে আচলতে কাজিৰঙাত বিভিন্ন VIP VVIP প্ৰগ্ৰেমবিলাকো হয়, আৰু এনেধৰণৰ আচলতে বিখ্যাত বা বিশিষ্ট ব্যক্তিসকল যেতিয়া কাজিৰঙাত উপস্থিত হয়হি তেতিয়াহ'লে আচলতে আৰু তাতে আচলতে এতিয়া ভূটানৰ ৰজা অন্য এখন ৰাষ্ট্ৰৰ, গতিকে এনেধৰণে ধৰক যদি বিশিষ্ট ব্যক্তিসকল বা অন্য ৰাষ্ট্ৰৰ তেনে কাজিৰঙাৰ ভ্ৰমণৰ উদ্দেশ্য বুলি অহাৰ লগে লগে সেই খবৰটোৱে আচলতে এক প্ৰভাৱ পেলায়, পজিটিভ প্ৰভাৱ আচলতে। আৰু বাট পথসমূহ মেৰামতি কৰি ৰখা হৈছে, সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে বন বিভাগো যথেষ্ট এক প্ৰকাৰৰ তেওঁলোকো প্ৰস্তুত হৈ পৰিছে। নিশ্চয় হয়, তেওঁলোকে আচলতে বন বিভাগীয় কৰ্তৃপক্ষ মানে বন বিভাগেই নহয় প্ৰশাসনক আদি কৰি সকলো আচলতে ব্যস্ত হৈ পৰিছে। আৰু এনেধৰণে আচলতে যদি VIP VVIPসকল যিসকল আহিব তেতিয়া কাজিৰঙা পৰ্যটন ক্ষেত্ৰত কিছু প্ৰভাৱ পৰিব, প্ৰভাৱ মানে ধৰক প্ৰসাৰ প্ৰচাৰৰ সম্ভাৱনা অধিক থাকে, আৰু কাজিৰঙাৰ পৰ্যটন বৰ্ষৰ বাবে, নতুন পৰ্যটন বৰ্ষৰ বাবে এইটো এটা শুভ লক্ষণ বুলিয়ে ক'ব পাৰি। নিশ্চয় আচলতে খুব গুৰুত্বপূৰ্ণ এটা কথা, প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত কিন্তু কাজিৰঙাই এক অন্যান্য মাত্ৰা প্ৰদান কৰে। যিহেতু প্ৰতিবাৰে কাজিৰঙা ষ্টেডিয়ামৰ পৰ্যটন বৰ্ষ আৰম্ভ হোৱাৰ লগে লগে আচলতে বহু VIP বা VVIPৰ আগমন ঘটে, আৰু ইতিমধ্যে আমি পূৰ্বতেও বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, আৰু এই মুহূৰ্তত মই আন এগৰাকী কাজিৰঙাৰ সচেতন ব্যক্তিৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। যিহেতু দাদা অকণমান ওচৰলৈ আহিলে সুবিধা হ'ব, আমি কথা পাতিম। যিহেতু এগৰাকী ৰজা আহিব আৰু দুদিনীয়া কাৰ্যসূচীৰে যিহেতু আহিছে, যিহেতু 4 তাৰিখে তেখেতৰ জীপ চাফাৰী আছে আৰু 5 তাৰিখে তেখেতে পুৱাই যিহেতু হাতী চাফাৰী ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব, কাজিৰঙাৰ নৈসৰ্গিক শোভা তেখেতে উপভোগ কৰিব, এগৰাকী ৰজা আহিব আদৰিবৰ বাবে প্ৰশাসন যথেষ্ট ব্যস্ত হৈ পৰিছে, দিনে নিশাই প্ৰস্তুতি চলিছে, আৰু বিশেষকৈ ৰাজপথসমূহ মেৰামতি কৰি থকা হৈছে। তাৰ পূৰ্বে কিন্তু এইসমূহ ৰাজপথ মেৰামতি কোনোদিনে কৰা নাছিলে প্ৰশাসনে, এই ক্ষেত্ৰত কি ক'ব বিচাৰে আপোনালোকে? আমি আলহী আহিলে ভালেই পাইছোঁ, কাজিৰঙালৈ আমাৰ ৰাষ্ট্ৰপ্ৰধান আহিব, ৰজা আহিব, এইটো আমি ৱেলকাম কৰিছোঁ। আপুনি ৰাস্তাৰ কথাটো বিশেষভাৱে সুধিছে, ৰাস্তাৰ কথাটো হৈছে কি, ৰাস্তাটো এইটো লাজ লোৱা কথা। আপোনাক মই কৈছোঁ যে কাজিৰঙা হৈছে ৱৰ্ল্ডৰ টপ 10 নেশ্যনেল পাৰ্কৰ ভিতৰত এখন, আৰু অহাকালি যিজন আহিব সেইখন ৱৰ্ল্ডৰ টপ 10 মানে টুৰিষ্টে পচন্দ কৰা দেশৰ ভিতৰত এখন। গতিকে এই ৰাস্তাটো আপুনি যি প্ৰশ্ন সুধিছে এইটো বৰ লাজৰ কথা, আমাৰ এতিয়া গৈ চন্দ্ৰ পালেগৈ আৰু আমি ৰাস্তাৰ কথা পাতি আছোঁ, গতিকে আপুনি প্ৰশ্নটো সোধোঁতে আপোনাৰ নিশ্চয় বেয়া লাগিছে আৰু মোৰ ক'বলৈ বেয়া লাগিছে। চন্দ্ৰলৈ গ'ল এতিয়া চন্দ্ৰত মানুহ ঘৰ বনাব চিন্তা কৰিছে দেশখনে, আৰু ৰাস্তাৰ কথা পাতি আছোঁ, গতিকে কথাটো দুটা বিপৰীত কথা হৈছে নহয়, এইটো লাজৰ ৰজা আহিব বুলিহে ৰাজপথসমূহ মেৰামতি কৰি এইটোতো হৈছে, এইটো হৈছে যোৱা বছৰ দুজনকৈ দেশৰ দুবাৰকৈ ৰাষ্ট্ৰপ্ৰধান আহিলে দুবাৰকৈ বনালে, আকৌ সদগুৰু আহিলে আপোনাৰ ৰবিশংকৰ আহিলে যোৱা বছৰ 4 বাৰ বনালে, হ্যাঁ মাজে মাজে আহে, মই কথা বুজি পোৱা নাই এই ৰাস্তাটো যে কিয় এনেকুৱা কৰি আছে এই কথা বুজি পোৱা নাই। আৰু ৰজা বাদ দিয়ক, ৰাষ্ট্ৰপ্ৰধান বাদ দিয়ক, সাধাৰণ মানুহ চলাচল কৰিবলৈ অসুবিধা, ৰাতি ঘৰলৈ যাবলৈ অসুবিধা আমি কামৰ পৰা, এনেকুৱা প্ৰব্লেম। আপুনি চাব বুঢ়া পাহাৰ আগলৈকে ধুনীয়া ৰাস্তা, এই কাঞ্চনজুৰি ওচৰলৈকে ধুনীয়া ৰাস্তা, এইখিনি বৰ ফিনফিনীয়া, সেই বুঢ়া পাহাৰলৈকে, আকৌ বোকাহাটলৈকে বেয়া,
এই টুকুৰাকৰ মাজতে কি কি লাগি আছে এইটোতো বেয়া হৈছে নহয় কথাটো দেখিবলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই মুহূৰ্তত আমি এটা কথা উল্লেখ কৰিম, যিহেতু ৰজা আহিব বুলি এই মুহূৰ্তত কিন্তু কাজিৰঙাৰ যি বোকাহাটৰ পৰা আচলতে কাজিৰঙা সমগ্ৰ ৰাজপথত কিন্তু মেৰামতিৰ ব্যৱস্থা কৰি ৰখা হৈছে আৰু তাৰ পূৰ্বে কিন্তু কাজিৰঙাৰ এই ৰাজপথসমূহ বৃহৎ বৃহৎ কিন্তু আকাৰৰ গাঁত দেখিবলৈ পোৱা গৈছিল। আৰু সমান্তৰালভাৱে এই মুহূৰ্তত যদি আপুনি চায় তেনেহ'লে কাজিৰঙাৰ যি প্ৰমাণ্ড লাহন প্ৰেক্ষাগৃহ আছে প্ৰমাণ্ড লাহন প্ৰেক্ষাগৃহ কিন্তু এই মুহূৰ্তত সজাই পৰাই তোলা হৈছে, যিহেতু ৰাষ্ট্ৰপতিগৰাকীয়ে দুদিনীয়া কাৰ্য ভ্ৰমণসূচীৰে আচলতে তেখেতে কাজিৰঙা ষ্টেডিয়াম দৰ্শন কৰিব। সমান্তৰালভাৱে যি প্ৰমাণ্ড লাহন প্ৰেক্ষাগৃহ, সেই লাহন প্ৰেক্ষাগৃহত কাজিৰঙাৰ যি ঐতিহ্য, কাজিৰঙাৰ যি ইতিহাস, সেই আচলতে বা কাজিৰঙাৰ বিভিন্ন যি তথ্যচিত্ৰ সম্বলিত এটা সংৰক্ষণ কেন্দ্ৰ আছে, সেই কেন্দ্ৰটো তেখেতে ভ্ৰমণ কৰিব বা চাব, যাৰ বাবে এই মুহূৰ্তত মই কাজিৰঙাৰ পৰা সামগ্ৰিক পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰিলোঁ।